হেল্ল, সকলকে স্বাগতম জানাইছো আমার চ্যানেলের অন্য একটি ভিডিওলে। আজি লো আইছো মই এডিআরএ গ্রেড থ্রি আর গ্রেড ফোরর পরীক্ষার্থীসকলের সুবিধা হওয়াক অতি প্রয়োজনীয় প্রশ্ন উত্তর আশা করছো। ভিডিওটির আপনার সকলে উপকৃত হব। এটা পলম নকরা কারণ ভিডিওটলে আগবাহ। প্রথম প্রশ্নটি, সর্বপল্লী রাধাকৃষ্ণনে বিষ্ণু রাভাক কি নাম দিছিল? তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, কলাগুৰু। সর্বপল্লী রাধাকৃষ্ণনে বিষ্ণুরাভা প্রসাদক কলাগুরু উপাধি প্রদান করেছিল। বিশ্বের বৃহত্তম মহাসাগরখনের নাম কি? তলৰ অপশন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, প্রশান্ত মহাসাগর। প্রশান্ত মহাসাগর বিশ্বের বৃহত্তম মহাসাগর। পরবর্তী প্রশ্ন, মাটিকালির ফালৰ পৰা ভাৰতৰ বৃহৎ ৰাজ্য কোনখন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৰাজস্থান। পৰৱৰ্তী প্ৰশ্ন, দেওহাঁহৰ বাবে অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান প্ৰসিদ্ধ? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিব্ৰু চৈখোৱা। পৰৱৰ্তী প্ৰশ্ন, ব্ৰহ্মপুত্ৰক বাংলাদেশত কি নামেৰে জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, যমুনা। কোন চনত ভাৰতবৰ্ষৰ কাগজি নোটৰ প্ৰচলন হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1861 চনত। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া আংশিক ৰঙীন ছবিখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, শকুন্তলা। মনত ৰাখিবা, প্ৰথম অসমীয়া আংশিক ৰঙীন ছবিখনৰ নাম হৈছে শকুন্তলা। পৰৱৰ্তী প্ৰশ্ন, কোনখন দেশে ভাৰতবৰ্ষৰ সৈতে দীৰ্ঘতম সীমাৰেখাৰে সংলগ্ন হৈ আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, বাংলাদেশ। পৰৱৰ্তী প্ৰশ্ন, অসম মহিলা বিশ্ববিদ্যালয় কোন ঠাইত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, যোৰহাট। মনত ৰাখিবা, অসম মহিলা বিশ্ববিদ্যালয় যোৰহাটত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ ৰাজসভালৈ পঠোৱা কটকীজনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, শংখবেগ। পৰৱৰ্তী প্ৰশ্ন, ভাৰতবৰ্ষৰ সংবিধানৰ দ্বাৰা স্বীকৃত ভাষা কেইটা আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 22টা। মনত ৰাখিবা, ভাৰতবৰ্ষৰ সংবিধানৰ দ্বাৰা স্বীকৃত ভাষা 22টা আছে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতবৰ্ষত 4G মোবাইল সেৱা কেতিয়া আৰম্ভ হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 2012 চনত। পৰৱৰ্তী প্ৰশ্ন, তলৰ কোনটো দল উত্তৰ ভাৰতৰ এটা আঞ্চলিক ৰাজনৈতিক দল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, BJP। পৰৱৰ্তী প্ৰশ্ন, হিন্দুসকলৰ আটাইতকৈ পুৰণি ধৰ্ম গ্ৰন্থখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ঋগবেদ। মনত ৰাখিবা, হিন্দুসকলৰ আটাইতকৈ পুৰণি ধৰ্মগ্ৰন্থখনৰ নাম হৈছে ঋগবেদ। পৰৱৰ্তী প্ৰশ্ন, কোনজনে প্ৰাগজ্যোতিষপুৰত হিন্দু ধৰ্ম প্ৰতিষ্ঠা কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, নৰকাসুৰ। পৰৱৰ্তী প্ৰশ্ন, অৰ্থনীতিৰ ক্ষেত্ৰত প্ৰথমবাৰ কেতিয়া নোবেল বঁটা প্ৰদান কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1969 চনত। পৰৱৰ্তী প্ৰশ্ন, অৰুণোদয় আলোচনীখন ক'ৰ পৰা প্ৰকাশিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, শিৱসাগৰ। পৰৱৰ্তী প্ৰশ্ন, ডক্টৰ ভূপেন হাজৰিকাদেৱে পৰিচালনা কৰা প্ৰথম অসমীয়া কথাছবিখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, এৰাবাটৰ সুৰ। পৰৱৰ্তী প্ৰশ্ন, কোনজন ৰজাৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, লক্ষ্মী সিংহ। মনত থবা, লক্ষ্মী সিংহৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত?
তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ডিব্ৰুগড় তিনিচুকীয়া। মনত ৰাখিবা, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন ডিব্ৰুগড় তিনিচুকীয়াত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কোন চনত অসম ফুটবল সন্থা প্ৰতিষ্ঠা হৈছিল? পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিল? ইয়াতো চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, হলিৰাম ডেকা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ আছিল হলিৰাম ডেকা। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ভিতৰত দীৰ্ঘতম ৰেলপথৰ সুৰংগ ক'ত আছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মাহৰ। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটীৰ দীঘলী পুখুৰীৰ লগত জড়িত ব্যক্তি হ'ল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ভগদত্ত। মনত ৰাখিবা, ভগদত্ত গুৱাহাটীৰ দীঘলী পুখুৰীৰ লগত জড়িত ব্যক্তি। পৰৱৰ্তী প্ৰশ্ন, উত্তৰ পূবৰ কিমানখন ৰাজ্যই ম্যানমাৰৰ সৈতে সীমা ভাগ বতৰা কৰে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চাৰিখন ৰাজ্যই। পৰৱৰ্তী প্ৰশ্ন, অসমৰ পৰা প্ৰথম আম্বেদকাৰ বঁটা বিজয়ী কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চেতন দাস। চেতন দাস অসমৰ পৰা প্ৰথম আম্বেদকাৰ বঁটা বিজয়ী। পৰৱৰ্তী প্ৰশ্ন, 2023 চনত কোনে চুকাফা বঁটা লাভ কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, ডি এন বেজবৰুৱা। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যাৰ ওচৰত বৈ যোৱা পবিত্ৰ নদীখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, সুৰজু নদী। অযোধ্যাৰ ওচৰত বৈ যোৱা পবিত্ৰ নদীখনৰ নাম হৈছে সৰজু নদী। পৰৱৰ্তী প্ৰশ্ন, ডক্টৰ বি আৰ আম্বেদকাৰৰ সমাধি ক্ষেত্ৰৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ছটিয়া ঘাট। পৰৱৰ্তী প্ৰশ্ন, কোন চনত অসম সাহিত্য সভাই লক্ষ্মীনাথ বেজবৰুৱাদেৱক ৰসৰাজ উপাধিৰে সন্মানিত কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 1931 চনত। লগতে মনত ৰাখিবা, 1931 চনত অসম সাহিত্য সভাৰ শিৱসাগৰ অধিৱেশনত নগেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ সভাপতিত্বত লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি প্ৰদান কৰা হয়। পৰৱৰ্তী প্ৰশ্ন, সৌৰজগতৰ সকলোতকৈ গৰম গ্ৰহ কোনটো? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, শুক্ৰ। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া গদ্য সাহিত্যৰ লেখক কোন? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ভট্টদেৱ। প্ৰথম অসমীয়া গদ্য সাহিত্যৰ লেখক হৈছে ভট্টদেৱ। পৰৱৰ্তী প্ৰশ্ন, জনজাতীয় জীৱনৰ আধাৰত ৰচিত প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মিৰি জীয়ৰী। জনজাতীয় জীৱনৰ আধাৰত ৰচিত প্ৰথম অসমীয়া উপন্যাসখনৰ নাম হৈছে মিৰি জীয়ৰী। পৰৱৰ্তী প্ৰশ্ন, অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশনৰ সভাপতি কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, লক্ষ্মীনাথ বেজবৰুৱা। পৰৱৰ্তী প্ৰশ্ন, হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰটো থকা পাহাৰখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মণিকূট পাহাৰ। পিছৰ প্ৰশ্নটো হৈছে, ভাৰতৰ বন গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, দেহৰাদুন। পৰৱৰ্তী প্ৰশ্ন, 1975 চনত জৰুৰীকালীন অৱস্থা ঘোষণাৰ সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ফখৰুদ্দিন আলী আহমেদ। কোনখন চহৰক অসমৰ সাংস্কৃতিক ৰাজধানী বুলিও জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, যোৰহাট। যোৰহাটক অসমৰ সাংস্কৃতিক ৰাজধানী বুলিও জনা যায়। পৰৱৰ্তী প্ৰশ্ন,
150খন টি-20 আন্তঃৰাষ্ট্ৰীয় খেলত অংশগ্ৰহণ কৰা প্ৰথমজন পুৰুষ খেলুৱৈ কোন? এনচাৰটো সকলোৱে কমেণ্ট কৰা। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰোহিত শৰ্মা। মনত ৰাখিবা, 150খন টি-20 আন্তঃৰাষ্ট্ৰীয় খেলত অংশগ্ৰহণ কৰা প্ৰথমজন পুৰুষ খেলুৱৈ হৈছে ৰোহিত শৰ্মা। পৰৱৰ্তী প্ৰশ্ন, কোন ঠাইক পূবৰ আমাজন বুলি জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, দিহিংপাটকাই। দিহিংপাটকাইক পূবৰ আমাজন বুলি জনা যায়। পৰৱৰ্তী প্ৰশ্ন, কুমাৰ ভাস্কৰ বৰ্মাৰ সংস্কৃত আৰু প্ৰাচীন অধ্যয়ন বিশ্ববিদ্যালয় কোনখন জিলাত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, নলবাৰী। কুমাৰ ভাস্কৰ বৰ্মাৰ সংস্কৃত আৰু প্ৰাচীন অধ্যয়ন বিশ্ববিদ্যালয় নলবাৰীত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কিমান চনত অসমৰ পৰা নাগালেণ্ডক পৃথক কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1963 চনত। 1963 চনত অসমৰ পৰা নাগালেণ্ডক পৃথক কৰা হৈছিল। পিছৰ প্ৰশ্নটো, প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়া আৰম্ভ হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1951 চনত। 1951 চনত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল। পিছৰ প্ৰশ্নটো, অ মোৰ আপোনাৰ দেশ সংগীতটিক কোনে সুৰাৰোপিত কৰিছিল? এনচাৰটো কমেণ্ট কৰা। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাদেৱে অ মোৰ আপোনাৰ দেশ সংগীতটিক সুৰাৰোপিত কৰিছিল। পিছৰ প্ৰশ্নটো, ভাৰতৰ প্ৰথম মহিলা IPS কোন আছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, কিৰণ বেদী। কিৰণ বেদী ভাৰতৰ প্ৰথম মহিলা IPS। পিছৰ প্ৰশ্নটো, সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য কোন জিলাত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, শোণিতপুৰ। শোণিতপুৰত সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, কোনজন আহোম ৰজাৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, স্বৰ্গদেউ লক্ষ্মী সিংহ। স্বৰ্গদেউ লক্ষ্মী সিংহৰ দিনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল। পৰৱৰ্তী কুৱেশ্যন, শ্ৰী ৰামপুৰ ঠাইখনে অসমৰ সৈতে কোনখন ৰাজ্যক সংযোগ কৰিছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ৱেষ্ট বেংগল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ ধাৰণাটো কোন দেশৰ পৰা লোৱা হৈছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, আমেৰিকা। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ ধাৰণাটো আমেৰিকাৰ পৰা লোৱা হৈছে। পৰৱৰ্তী প্ৰশ্ন, প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, চন্দ্ৰকুমাৰ আগৰৱালা। প্ৰতিমাৰ খনিকৰ বুলি চন্দ্ৰকুমাৰ আগৰৱালাক কোৱা হয়। পৰৱৰ্তী কুৱেশ্যন, অসম বাজেট 2023-24 কি বুলি উল্লেখ কৰা হৈছে? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, সেউজ বাজেট। অসম বাজেট 2023-24 সেউজ বাজেট বুলি উল্লেখ কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, 1912 চনত সৃষ্টি হোৱা ব্ৰিটিছ ভাৰতৰ অসম প্ৰদেশৰ ৰাজধানী হিচাপে কোনখন চহৰ নিৰ্বাচিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, শ্বিলং। পৰৱৰ্তী প্ৰশ্ন, মাদাৰ টেৰেছাই কিমান চনত শান্তিৰ নোবেল বঁটা পাইছিল? এনচাৰটো কমেণ্ট কৰা। তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, 1979 চনত। মনত ৰাখিবা, মাদাৰ টেৰেছাই 1979 চনত শান্তিৰ নোবেল বঁটা পাইছিল। পৰৱৰ্তী প্ৰশ্ন, গুৱাহাটীৰ দীঘলী পুখুৰীটিৰ তলৰ কোনজন ৰজাৰ সৈতে জড়িত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ভগদত্ত। মনত ৰাখিবা, গুৱাহাটীৰ দীঘলী পুখুৰীটো ভগদত্ত ৰজাৰ সৈতে জড়িত। পৰৱৰ্তী প্ৰশ্ন,
উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি মালিগাঁও। পৰৱৰ্তী প্ৰশ্ন, আজীৱনটো কি চন্দ্ৰৰে শীৰ্ষক গীতটোৰ ৰচক কোন? অপচন এ অম্বিকাগিৰি ৰায় চৌধুৰী, অপচন বি চন্দ্ৰকুমাৰ আগৰৱালা, অপচন চি লক্ষ্মীনাথ বেজবৰুৱা, অপচন ডি জ্যোতিপ্ৰসাদ আগৰৱালা। এই অপচনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ অম্বিকাগিৰি ৰায় চৌধুৰী। আজি বন্দুকী চন্দ্ৰৰে শীৰ্ষক গীতটো ৰচক অম্বিকাগিৰি ৰায় চৌধুৰী। পৰৱৰ্তী প্ৰশ্ন, কোন চনত শেষৰ আহোম ৰজা পুৰন্দৰ সিংহৰ মৃত্যু হৈছিল? অপচন এ 1838, অপচন বি 1842, অপচন চি 1846, অপচন ডি 1852। এই অপচনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি 1846। পৰৱৰ্তী প্ৰশ্ন, অসমৰ প্ৰথমটো তেল শোধনাগাৰ কিমান চনত স্থাপিত হৈছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন ডি 1901 চনত। মনত ৰাখিবা, 1901 চনত অসমৰ প্ৰথমটো তেল শোধনাগাৰ স্থাপিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা হৈছে এক অপচন এ স্বাস্থ্য বীমা আঁচনি, অপচন বি পক্ষণ আঁচনি, অপচন চি নিযুক্তি আঁচনি, অপচন ডি খাদ্য আঁচনি। অপচনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপচন এ স্বাস্থ্য বীমা আঁচনি। পৰৱৰ্তী প্ৰশ্ন, অ মোৰ আপোনাৰ দেশ গীতটো প্ৰথমে ক'ত প্ৰকাশ পাইছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ বাহী। মনত ৰাখিবা, অ মোৰ আপোনাৰ দেশ গীতটো প্ৰথমে বাহিত প্ৰকাশ পাইছিল। পৰৱৰ্তী প্ৰশ্ন, যাদৱ পায়েঙৰ একমাত্ৰ প্ৰচেষ্টাৰে গঢ় দিয়া বনাঞ্চলটোৰ নাম কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ মলাই কাঠনি। মলাই কাঠনি যাদৱ পায়েঙৰ একমাত্ৰ বনাঞ্চলটোৰ নাম। তলৰ কোনজন ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি উইলিয়াম বেণ্টিং। মনত ৰাখিবা, উইলিয়াম বেণ্টিং ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল আছিল। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ৰোমান্টিক কবিতাটো কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি বনকুঁৱৰী। পৰৱৰ্তী প্ৰশ্ন, নিম্নলিখিত ভ্ৰাম্যমান থিয়েটাৰ দলসমূহৰ ভিতৰত কোনখন আটাইতকৈ পুৰণি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি নটৰাজ থিয়েটাৰ। মনত ৰাখিবা, নটৰাজ থিয়েটাৰ ভ্ৰাম্যমান থিয়েটাৰ দলসমূহৰ ভিতৰত আটাইতকৈ পুৰণি। পৰৱৰ্তী প্ৰশ্ন, অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যানখন ক'ত অৱস্থিত? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি গুৱাহাটী। গুৱাহাটীত অসম ৰাজ্যিক চিৰিয়াখানা আৰু উদ্ভিদ উদ্যানখন অৱস্থিত। অসমৰ কোনখন চহৰ প্ৰাচীন কালত সৰুপেচৰা নামেৰেও পৰিচিত আছিল? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন বি তেজপুৰ। পৰৱৰ্তী প্ৰশ্ন, কোনটো প্ৰাণীক ৰাষ্ট্ৰীয় ঐতিহ্যৰ প্ৰাণী হিচাপে ঘোষণা কৰা হৈছে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ গঁড়। মনত ৰাখিবা, গঁড়ক ৰাষ্ট্ৰীয় ঐতিহ্যৰ প্ৰাণী হিচাপে ঘোষণা কৰা হৈছে। পৰৱৰ্তী প্ৰশ্ন, তলত দিয়াৰ ভিতৰত কোনজনে অসমত 1857 চনৰ বিদ্ৰোহৰ নেতা হিচাপে পৰিচিত? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ মণিৰাম দেৱান। মনত ৰাখিবা, মণিৰাম দেৱান 1857 চনৰ বিদ্ৰোহৰ নেতা হিচাপে পৰিচিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ একমাত্ৰ মীন মহাবিদ্যালয় ক'ত আছে? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ ৰহা। ৰহাত একমাত্ৰ মীন মহাবিদ্যালয় আছে। পৰৱৰ্তী প্ৰশ্ন, এছিয়াৰ আটাইতকৈ ডাঙৰ চাহ বাগিচাখনৰ নাম কি? তলৰ অপচন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন চি মনাবাৰী চাহ বাগিচা। মনাবাৰী চাহ বাগিচা এছিয়াৰ আটাইতকৈ ডাঙৰ চাহ বাগিচা। মনাবাৰী চাহ বাগিচাখন বিশ্বনাথ জিলাত অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন,
ডনিপলো বিমানবন্দর কোনখন রাজ্যত অবস্থিত? তলর অপশন কেটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন ডি অরুণাচল প্রদেশ। পরবর্তী প্রশ্ন, স্কার্ভি রোগ কোনটো ভিটামিনের অভাবত হয়? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি ভিটামিন সি। ভিটামিন সির অভাবত স্কার্ভি রোগ হয়। পরবর্তী প্রশ্ন, ভারতত প্রতিষ্ঠা হওয়া প্রথমখন রাষ্ট্রীয় উদ্যানের নাম কি? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি জিম কর্বেট রাষ্ট্রীয় উদ্যান। ভারতত প্রতিষ্ঠা হওয়া প্রথমখন রাষ্ট্রীয় উদ্যানের নাম হৈছে জিম কর্বেট রাষ্ট্রীয় উদ্যান। পরবর্তী প্রশ্ন, প্রিয় দর্শনী বুলি কাক কোৱা হয়? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন সি ইন্দিরা গান্ধী। ইন্দিরা গান্ধীক প্রিয় দর্শনী বুলি কোৱা হয়। পরবর্তী প্রশ্ন, বল্লভ ভাই পটেলক কোনে সর্দার উপাধি দিছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন ডি মহাত্মা গান্ধী। মহাত্মা গান্ধীয়ে বল্লভ ভাই পটেলক সর্দার উপাধি দিছিল। পরবর্তী প্রশ্ন, উপন্যাস সম্রাট বুলিলে কাক বুঝা যায়? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ রজনীকান্ত বরদলৈ। মনত রাখিবা, রজনীকান্ত বরদলৈ উপন্যাস সম্রাট বুলি কোৱা হয়। পরবর্তী প্রশ্ন, মোক তেজ দিয়া মই তোমাক স্বাধীনতা দিম এই উক্তিটো কার? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন ডি সুভাষ চন্দ্র বসু। পরবর্তী প্রশ্ন, ভারতত প্রথম রেল চলাচল কেতিয়া আরম্ভ হৈছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ 1853 চনত। ভারতত প্রথম রেল চলাচল আরম্ভ হৈছিল 1853 চনত। পরবর্তী প্রশ্ন, অসমীয়া উপন্যাস মাকামৰ লেখক কোন? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ রীতা চৌধুরী। পরবর্তী প্রশ্ন, অসমৰ জাপি শিল্প কোনখন জিলাত অবস্থিত? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ নলবাৰী। মনত রাখিবা, অসমৰ জাপি শিল্প নলবাৰী জিলাত অবস্থিত। পরবর্তী প্রশ্ন, অমরনাথ গুহা কত অবস্থিত? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ কাশ্মীর। মনত রাখিবা, অমরনাথ গুহা কাশ্মীরত অবস্থিত। পরবর্তী প্রশ্ন, ভবেন্দ্রনাথ শইকীয়ায় কোনখন গ্রন্থৰ বাবে সাহিত্য একাডেমি বঁটা লাভ করে? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ শৃঙ্খল। পরবর্তী প্রশ্ন, ভারতের প্রথম উপরাষ্ট্রপতি কোন? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন বি সর্বপল্লী রাধাকৃষ্ণন। পরবর্তী প্রশ্ন, ডাইনামাইট কোনে উদ্ভাবন করেছিল? তলর অপশন চারিটার ভিতর শুদ্ধ উত্তরটো হৈছে অপশন এ এলফার্ড নোবেল। মনত রাখিবা, এলফার্ড নোবেলে ডাইনামাইট উদ্ভাবন করেছিল।